নমস্কাৰ বন্ধুসকল, মই ৰামকৃষ্ণ বৰুৱা, ডিষ্ট্ৰিক্ট কাৰ সলিউশ্যন দেৰগাঁও। আজি আমাৰ ওচৰত আহিছে এখন চেলেৰিঅ' কে চিৰিজ ইঞ্জিন। গাড়ীখনৰ অভাৰ হিটিঙৰ প্ৰব্লেম আছে। ইয়াত আপোনাৰ আমি এয়াৰ ফিল্টাৰ কভাৰটো খুলি দিলোঁ। এতিয়া আমি প্ৰথমতে গাড়ীখন ষ্টাৰ্ট কৰি পেলাই চাম প্ৰব্লেমটো কি হৈছে। অভাৰ হিটিং বুলি কৈছে কাষ্টমাৰে। গাড়ীখন বন্ধ হৈ ৰানিঙত গাড়ীখন ষ্টাৰ্টটো বন্ধ হৈ যায়, অলপ ঠাণ্ডা হোৱাৰ পিছত আকৌ গাড়ীখন ষ্টাৰ্ট হয়। আমি ইয়াত ডিষ্টিল ৱাটাৰ ভৰালোঁ, ভৰাই পেলাই এতিয়া এবাৰ ষ্টাৰ্ট কৰি চাম। ষ্টাৰ্ট কৰা। বছ বন্ধ কৰিগে। কুলেণ্টটো ইয়াৰ পৰা ব্ৰেক মাৰিছে ৰেডিয়েটৰৰ পৰা। আমি ইঞ্জিন অইলটো চেক কৰোঁ। ধৰিব পাৰিছে ইয়াত ইঞ্জিন অইলত পানী আহি গৈছে। ইয়াত ইঞ্জিন অইলত পানী আহি গৈছে, মানে ইয়াৰ হেড গেছকেট গৈছে অভাৰ হিটিঙৰ কাৰণে। অভাৰ হিটিঙৰ হেড গেছকেট যোৱাৰ কাৰণ কেইবাটাও থাকিব পাৰে। ইয়াৰ ইঞ্জিন ফেন যদি নচলে, যেতিয়া গাড়ীখন গৰম হয় অট'মেটিক ইঞ্জিন ফেন চলে। ইঞ্জিন ফেন যদি নচলে তেতিয়াও হেড গেছকেট যায়, নহ'লে আনাদাৰ বহুত ইছ্যু আছে। আমি গাড়ীখনৰ হেডটো খুলিলোঁ। হেডটো খুলি পেলাই দেখিলোঁ গেছকেটটো অলপ প্ৰব্লেম। ধৰিব পাৰিছে এইটো গেছকেটটো। ইয়াৰে ছাইড ৱালেদি পানীটো ইয়ালৈ সোমাই গৈছে পিষ্টনলৈ। এতিয়া আমি হেডটো ফ্ৰেছিং কৰিবলৈ পঠিয়াম, হেডৰ তলটো কাটিবৰ কাৰণে। এইটো অহাৰ পিছত আমি ইয়াক ধুনীয়াকৈ ধুই ইয়াৰ যিকেইটা ভেল্ভ আছে ভেল্ভকেইটা গ্ৰাইণ্ডিং কৰি ভেল্ভ অইল চিল লগাই পেলাই হেডটো ফিটিং কৰিম। আমি কমপ্লিট বস্তু চাফাই কৰি ল'লোঁ। পেকেট কভাৰ চাফা হৈ গ'ল, চেম্বাৰ কমপ্লিট চাফা হৈ গ'ল, টাইমিং কভাৰ চাফা হৈ গ'ল, নট বল্ট, কেম, ইনটেক, এক্সজষ্ট এইবিলাক কমপ্লিট চাফা কৰি ল'লোঁ। কাৰণ ইয়াত কুলেণ্ট আহি গৈছিলে ইঞ্জিন অইলত। ইঞ্জিন ব্লকটো আমি চাফা কৰি ল'লোঁ, কাৰণ ইয়াত হেড গেছকেটৰ জ্বলাটো বহি গৈছিলে, জ্বলি পেলাই ইয়াত হেড গেছকেট বহি গৈছিলে। এইটো আমি কমপ্লিট ক্লিন কৰি ল'লোঁ। পেপাৰ মাৰি পেলাই চেণ্ডিং কৰি এইটো কমপ্লিট চাফা কৰি লৈছোঁ। চাফা কৰি লোৱাৰ পিছত আমি ইয়াৰ কাম আমাৰ কমপ্লিট হৈ গ'ল। হেডটো একবাৰ আমি পাতলকৈ ফ্ৰেছিং কৰাই দিলোঁ। লাইনবিলাক চব চেক কৰা হৈ গ'ল কমপ্লিট। আৰু হেডৰ ফ্ৰেছিং সদায় পাতলকৈ কৰাব লাগে, কাৰণ এটা দুটা বা তিনিটা লেয়াৰ কটাৰ পিছত ইয়াৰ হেডত ফ্ৰেছিং কৰিব নোৱাৰা হৈ যায়। অকণমান হেডটো বহোৱাৰ পিছত টাইমিং কভাৰ লগোৱা হ'ল, টাইমিং বন্ধা হ'ল আমাৰ। এতিয়া লগাবলৈ আছে অইল পেন, মানে চেম্বাৰটো। কমপ্লিট কৰাৰ পিছত আমি কুলেণ্ট ভৰালোঁ। কুলেণ্ট ভৰাই একবাৰ আকৌ চেক কৰিছোঁ ষ্টাৰ্ট কৰি পেলাই। দাদা ষ্টাৰ্ট কৰক। এবাৰ বন্ধ কৰক।
আকৌ একবাৰ ষ্টাৰ্ট কৰক। দেখিছে কুলেণ্টৰ লেভেলটো জেগাত আছে, ওপৰলৈ উঠি অহা নাই। এনেকৈ আমি অলপ দেৰি ষ্টাৰ্ট কৰিম আইডলত, তাৰপিছত গাড়ীখন টেষ্ট ড্ৰাইভত গৈ গাড়ীখন ডেলিভাৰী কৰিব পৰা হৈ যাব।